মুকুতি মেঘর মহান মেঘি
লাচিতৰ দিনৰে জৰা জনে পুৰা কাঞ্চনজংঘাৰ বন্ধু কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মই কাঞ্চনজংঘা, তুষাৰ শুভ্ৰশীৰ ময়েই নভ্ৰশীৰ, মোৰ জতা জৰি জৰি নিজৰি নিজৰি বল নিগৰি নিগৰি অবিৰল কল সৌন্দৰ্য পৰিধৰা পিয়ুষ কৰে সুৰধনী প্ৰথম প্ৰভাতৰ অৰুণৰ জুৰি অপাৰ জুৰি মোৰ আলোকিত কৰি বিয়পাই বিশ্বত ৰঞ্জন জ্যোতি মোৰ ৰাহে কাষে গাই কিন্নৰী বালিকাই আলোক বোধন মহাবীৰ সন্ধিয়াই সন্ধিয়াই দেৱী বিদায় কৰে দিগন্ত কৰে মুখী। ধন্যবাদ। মহামানৱৰ মৰি আদৰ্শ সনাতন কাইলৈ মোনাই জয় চিৰকাল চিৰনিত্য মৰি মহাসত্য জগাবলে নিষ্পেষিত দলিত ধৰিত্ৰী প্ৰতিৰোধ কৰিবলৈ পাশৱীয় শকতিৰ উন্মুক্ত বিলাস অমুক আচৰণ মোৰ জাগৰ অহৰাত্ৰি যাক আজি পৃথিৱীৰ নিষ্পেষিত ধৰিত দলিত স্খলিত যত শত বীৰ্য নিৰাশ মানৱ দিবলৈ তহঁতক শকতি অগ্নিবাণ পিন্ধাবলৈ বিজয়ী তিলক পাৰে পাৰে চলি আছো জয় সাগৰৰ দিগন্ত পোহৰ কৰি অনিৰ্বাপিত মই প্ৰদীপ্ত আহক ব্যৰ্থ কৰি জেৰেনাৰ ক্ষত অত্যাচাৰ লোভী গছকি মই আকুৰীয় শকতিৰ ক্ষত বিচাৰ ভেদিলো চালনা পাহৰীয় সুৰতা পন্ত কৰি অভিযান অন্ধ ক্ষমতাৰ জয় সাগৰৰ পাৰে পাৰে থুৰময় পূৰ্ণিমাই থাকিও উজাগৰে দেখিছনে অসমীয়া দেখিছনে ভাৰতৰ দলিত মানৱে দেখিছনে পৃথিৱীৰ দেশ বিদেশৰ শক্তিহীন আৰ্তসৱে আছো মই আজি জীয়াই অজেয় আত্মালৈ মৃত্যুহীনাময় কলিৰ প্ৰদীপ সৰিয়হ সময় কোলা খুৱাই চাৰে দেখিলো মোক জয় সাগৰত পূৰ্ণিমাৰ নিশাই নিশাই ব্যৰ্থ কৰিলে যত শকতিৰ নিৰ্মম কথা আকুৰীয় সভ্যতাক প্ৰতিৰোধ কৰিবলৈ জগাবলৈ অব্যৰ্থ সংখ্যা উদ্বুদ্ধিত কৰিবলৈ আত্মাৰ শকতিৰ অঘূৰ বিনাশী বৰ্ষপাত অমুখ মন্থৰ মৰি মন্ত্ৰদাত্ৰী দধিচি ত্যাগৰ মৰি পুনৰাভিনয় জেৰেঙাও টচ দি দিলো ৰচিবলৈ নতুন ধৰিত্ৰী। ধন্যবাদ। চিৰ সুন্দৰ
প্ৰাণৰ ভকতি আজি শিল্পী মনৰ প্ৰণতি আজি শিল্পী প্ৰাণৰ ভকতি জয় জয় আলোকময় বিশ্বৰূপী অনন্ত বিজয়ী জনগণ মন মুকুতি প্ৰণতি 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 ধন্যবাদ ওপৰত তুমি অসমীয়া সংস্কৃতিৰ খাৰক ৰূপান্তৰৰ দৰ্শনেৰে জগত ধুনীয়া কৰিলা তুমি শিল্পী নৃত্যৰ চিৰজীৱনৰ সেই ৰূপৰ কোঁৱৰ তুমি অসমীয়া বোলছবিৰ ভেটিদাতা জয়মতী সতীৰ্থক মহিয়ান কৰিলা তুমি আন্ধাৰৰ এটি জ্যোতি হৈ অসমীয়াহিক জিলিকাই তুলিলা এই ৰূপৰ কোঁৱৰ তুমি ৰূপালীন লভিতাৰ সৃষ্টিকাৰক আত্মত্যাগ আৰু স্বদেশপ্ৰেমৰ শক্তিৰে নাৰীক কৰিলে সবল আৰু আহতি যুগ যুগান্তৰৰ এই ৰূপৰ কোঁৱৰ তুমি সংগীতৰ সাধক সেউজী ধৰণে সেউজী পৰক মাটিৰ মানুহৰ প্ৰাণী প্ৰাণী বিলালা সংগীতৰ জ্যোতিধাৰা সেই ৰূপৰ কোঁৱৰ তুমি চিৰযুগমীয়া অন্যৰ মাজত সম্প্ৰীতিৰ সেনাজৰীৰে তুলিলে কবিতা নাট গীত গোৱা অসমীয়া লোকৰ এই ৰূপৰ কোঁৱৰ আজিৰ এই শুভক্ষণৰ জুতি দিৱসত যথেষ্ট তোমাৰ সৰ্বপ্ৰতি প্ৰণাম ধন্যবাদ মই এটা গান গাবলৈ ওলাইছো গান গাই কোনো এক্সপাৰ্ট নহয় নৈ তৰে পানী যাবিও নৈ তৰে পানী যাবিও সন্ধিয়া ৰহিত পানী শুনোৱালি চহৰে নগৰে যাবিও জয়াৰে কীৰ্তি দেশে বিদেশে সাগৰে নগৰে ফুৰিবি লৈ তৰে পানী যাবিও লৈ তৰে পানী যাবিও লৈ তৰে পানী যাবিও লৈ তৰে পানী যাবিও So thank you. মই এটি জ্যোতিসংগীত পৰিৱেশন কৰিব লৈছোঁ আচলতে এই গীতটো আমি আগতে স্কুলত যেতিয়া জ্যোতিসংগীত প্ৰতিযোগিতা পাতোঁ তেতিয়া খুব গাইছিলোঁ কাৰণ মনত পৰিলে সেইকাৰণে গাবলৈ লৈছোঁ আচলতে মই গায়ক নহয়ো কিন্তু এনেই গুণগুণাবলৈ লৈছোঁ গছে গছে পাতি দিলে ফুলৰে হৰাই কি ৰাম ৰাম ফুলৰে হৰাই ফুলৰে হৰাই কোনে গছে গছে পাতি দিলে ফুলৰে হৰাই কি ৰাম ৰাম Hare
গোলাপী হবি এনে খানি দিলে ৰূপতে ৰঙে তৰাই উৰণি তলতে পৰিমলৰে নুৰুৱাই পৱনে দিলে বিলাই গছে গছে কাটি দিলে ফুলৰে ভৰাই কি ৰাম ৰাম ফুলৰে ভৰাই ফুলৰে ভৰাই ফুলৰে ভৰাই ধন্যবাদ পানি যাবিও বৈ লুইতৰে পানি যাবিও বৈ সন্ধিয়া লুইতৰ পানী কোনোৱালি চহৰে নগৰে যাবিও বৈ লুইতৰে পানী যাবিও বৈ জয়াৰে কীৰ্তি দেশে বিদেশে চহৰে সাগৰে নগৰে যাবি চহৰে সাগৰে নগৰে যাবিও বৈ লুইতৰে পানী যাবিও বৈ লুইতৰে পানী যাবিও বৈ জয়াৰে কীৰ্তি দেশে বিদেশে সাগৰে নগৰে যাবিও বৈ লুইতৰে পানী যাবিও বৈ জয়াৰে কীৰ্তি দেশে বিদেশে সাগৰে নগৰে ফুৰিবি গৈ লুইতৰে পানী যাবিও বৈ তেনেকেই দিছিল বুজি পালানে আৰু আমি এতিয়া কোনো চিন্তা কৰা নাই দুটা কথা ক'বলৈ একো চিন্তা কৰা নাই কাৰণ চব জানো তেখেতৰ বিষয়ে গান গাবলৈ আমি ভয় কৰা নাই গীত গাবলৈ ভয় কৰা নাই কবিতা আবৃত্তি কৰিবলৈ ভয় কৰা নাই কাৰণ আমাৰ সোমাই আছে সৰু কালৰ পৰা আমি দেখি আহিছো কৈ আহিছো গতিকে এই গোটেইখিনি কথাৰ মূল কথাটো হ'ল এইটো যে শিল্পী প্ৰকৃত শিল্পী আছিল তেখেত ৰূপ কোঁৱৰ আছিল গতিকে অসমীয়াই কেতিয়াও তেওঁক নাপাহৰে গতিকে এইখিনি কথা কৈ মই তোমালোকক আগলৈতো তেখেতৰ বিষয়ে চৰ্চা গীত চৰ্চা কবিতা চৰ্চাখিনি কৰি আগবঢ়াই নিবলৈ অনুৰোধ জনাইছোঁ আৰু মোৰ দুআষাৰ মাতে সামৰণি মাৰিছোঁ ধন্যবাদ